नमस्कार बंधुसকল আপোনালোক সকলোকে মই এজন খেতিয়ক ইউটিউব চেনেলৰ অয়না এটা নতুন ভিডিওলৈ পুনৰবাৰ আদৰণি জনাইছো। বন্ধুসকল আজি মই এই ভিডিওৰ জৰিয়তে এই ৰঙা পটাশ যিটোক আমি পটাশিয়াম পারমাঙ্গানেট বুলি কওঁ আৰু ইয়াক পানী লগত মিক্স কৰিলে ইয়াক পটাশ পানী বুলি কোৱা হয়। অৰ্থাৎ বন্ধুসকল এই ৰঙা পটাশক পানী লগত মিক্স কৰি আমি কেনেকৈ ব্যৱহাৰ কৰিব লাগে, ইয়াক কেনেকৈ ব্যৱহাৰ কৰিলে आमार फार्मत थका भेकुर बा बैक्टेरियाबुरक ध्वंस करिब पारे इयाक मय खूब दिनिया कय देखाय जाबोले चेष्टा करिम। आरो लगेते बन्धु हकल माजे माजे किछु गुरुत्वपूर्ण कथाबोर कबोले चेष्टा करिम। आपनलके गुटेखिनि कथाबोर जानिबोर बाबे भिडिओटि खेखले केस साइ थाकिबोले चेष्टा करिबो। आरो जदि आपुनि मोर चनेलत नतुन कय आहिसे तेनहले चनेलट साब्सक्राइब कय दिबोले ना पहरिबो, शेयर करिबोले चेष्टा करिबो। तेनहले बन्धु हकल देरि नकरि भिडिओटो आरम्भ करिछु, साइ थाकक मय एजन खेतिय। बन्धु हकल मैं इतना ये पटाशक पानी लोगों मिक्स करीम। पानी लोगों मिक्स कर आगते मैं दुखन बकेट भर्ती भर्ती पानी ललो। इया सब ये रंगा पटाश इक विशेषक बैक्टेरिया और भेकुर ये दुटा ध्वंस व्यवहार करा है। इक व्यवहार कर भाईरासक ध्वंस नारेकार बंधुस्क आपर फार्म गहरीबूरक भाईरास द्वारा हुआ बेमार पर बचाबर कारण आपन गहरी भैक्सिन दीबले चेस्ा कर अर्थात आफ्रिकान सोइल फेवर भैक्सिन एवं क्लासिकल जी सोइल फेवर यूर बेमार जीत भाईरास द्वारा है सरकार यूर बेमार पर गहरी बचा रखे आपन गहरी भैक्सिन दियार व्यवस्था कर। कि बंधुस्क आपर फार्म बैक्टेरिया भेकुर प्रवेश कर जो आपन सदा व्यवहार करके अपनी इार द्वारा ध्वस कर पड़े। बंधुस्क मैं इतना इक पानी लोग मिक्स कर इया सब बंधुस्क अलग अलग लैस मैं इतना मैं खूब धुनक थलो हाथे लारिब पारे कोनो असुविधा नहय। इतो गाहरीर सालर ऊपर तो आपनलोके सटियाय दिब पारिब। इतो माने गाहरीयो माने अलग सलग खाब पारे माने इयाक खाले माने गाहरीतो अकुष्ट नहय अर्थात गाहरीर क्षति नहय। से कारणे आपनलोके इयाक व्यवहार करात कोनो भय करा कथा नाय। আপোনালোকে এটো খুব ধুনীয়াকৈ চিন্তা নকৰাকৈ ব্যৱহাৰ কৰিব পাৰিব। কিন্তু বন্ধুসকল ইয়াক ব্যৱহাৰ নকৰিলে আপোনাৰ ফাৰ্মত যিটো ভেকুৰ বা বেক্টেৰিয়াবোৰ বেছিকৈ প্ৰৱেশ কৰিব পাৰে, যাৰ ফলত আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ ছালৰ বেমাৰ হ'ব পাৰে বা ডায়েৰিয়া হ'ব পাৰে আৰু জ্বৰ হ'ব পাৰে। সেইকাৰণে বন্ধুসকল আপোনালোকে সপ্তাহত কমেও দুই তিনিবাৰ আপোনালোকে পটাশ পানীৰে নিজৰ ফাৰ্মখন ধুবলৈ চেষ্টা কৰিব और पारे गहरी को अपने गा धुबले चेस्ा कर। बंधुस्क मोर बाल्टिंग थका पानी तो ये पटाश अर्थात रंगा पटाश तो मिक्स करे रंगा हल। इतना मैं इक गहरी थका गड़ाल खूब धुनक मैं छटियाई दीम आपन खूब धुनक मैं देखाई जा चेस्ा कर। बंधुस्क चाय लब चाय लगे शिकी लो पे शिकी लगे आम कम तो भल्ड पे और भल कम आम भल फल पा पे सीकार। बंधुस्क मैं खूब धुनक देखाई जा चेस्ा करम आपे स्किप नक भिडिओ सम्पूर्ण रूप से चाहिए चेस्ा कर। बंधुस्क सब इतना मैं ये बकेट थका जी पटाश पानी इक मैं ये गहरी थका जी कोठाल मजिया इतना मैं खूब धुनक छटियाई दीम और छटियाई दियार पास मैं इक गधूल समय विशुद्ध पानी लगता परिष्कार कर दीम। बंधुस्क आपे पटाश पानी दियारे परिष्कार निद अर्थात धुई निद जो अपनी इक दियारे भय कर अति सोकाले धुई दिए तैयार फार्मर भर प्रवेश कर बैक्टेरिया भेकुरबूर नमर ध्वंस नहब। সেইকাৰণে বন্ধুসকল আপোনালোকে কমেও তিনি চাৰি ঘণ্টা পটাশ পানীটো গাহৰি থকা গঁৰালত ৰাখিবলৈ চেষ্টা কৰিব লাগিব। বন্ধুসকল মই আগতে কৈছো এই পটাশ পানীক যদি গাহৰিয়ে চেলেকি খায় বা খাবলৈ চেষ্টা কৰে কোনো ধৰণৰ গাহৰিৰ ক্ষতি নহয়। বন্ধুসকল আপোনালোকে ইয়াক নিশ্চিন্ত মনেৰে ইয়াক ব্যৱহাৰ কৰিব পাৰে অৰ্থাৎ গাহৰি ছালৰ ওপৰত আপোনালোকে এনেকৈ ছটিয়াই দিব পাৰে তেতিয়া গাহৰি ছালত থকা ভেকুৰ বা বেক্টেৰিয়াবোৰ খুব ধুনীয়াকৈ ধ্বংস হ'ব। বন্ধুসক চাব মই এতিয়া খুব ধুনীয়াকৈ ছটিয়াই দিম চাব। এনেদৰে আপোনালোকে খুব ধুনীয়াকৈ গাহৰি থকা গঁৰালৰ ভিতৰত পটাশ পানীটো ছটিয়াই দিবলৈ চেষ্টা কৰিব আৰু কমেও আপোনালোকে তিনি চাৰি ঘণ্টা ৰাখিবলৈ চেষ্টা কৰিব। তেতিয়াহে বন্ধুসক আপোনালোকে এনেকৈ গাহৰিকৈ গাহৰি দিবলৈ চেষ্টা কৰিব।
যদি গাহৰিটো যদি আপোনালোকে এনেকৈ গাধুৱাই দিয়ে তেতিয়া গাহৰিৰ হাঁচ ছালত থকা বিভিন্ন ধৰণৰ ভেঁকুৰ বা বেক্টেৰিয়াবোৰ নোহোৱা হ'ব। বন্ধুসকল, তেতিয়া আপোনাৰ কামত থকা গাহৰিবোৰ কোনো ধৰণৰ ছালৰ বেমাৰ নহ'ব, অৰ্থাৎ ছালৰ এলাৰ্জি নহ'ব আৰু খুব ধুনীয়াকৈ গাহৰিটো সুস্থ হৈ থাকিব। বন্ধুসকল, এতিয়া মই এই দুটা গাহৰি থকা গঁৰালৰ যিটো মজিয়া ইয়াত মই পটাচ পানীটো খুব ধুনীয়াকৈ ছটিয়াই দিম। এনেকৈ আপোনালোকে ছটিয়াই দিব, কিন্তু বন্ধুসকল আপোনালোকে ভয় কৰিব নালাগে, ইয়াক আপোনালোকে নিশ্চিন্ত মনে ব্যৱহাৰ কৰিব পাৰিব। মই ইয়াক গধূলি সময়ত যেতিয়া দানা দিয়াৰ পাছতে মই ইয়াক ধুই দিম। তাৰপিছত গাহৰিৰ ওপৰত এনেকৈ অলপ অলপ ছটিয়াই দিব, এনেকৈ যে গাহৰিৰ ওপৰতো ছটিয়াই দিয়ে এতিয়া গাহৰিও পৰিষ্কাৰ হ'ব, লগতে মজিয়াত থকা সকলো বেক্টেৰিয়া বা যিটো ভেঁকুৰ সম্পূৰ্ণৰূপে ধ্বংস হ'ব। এইটো আপোনালোকে বন্ধুসকল মাহত এবাৰ কৰিলে নহ'ব, ইয়াক আপোনালোকে সপ্তাহত কমেও দুই তিনিবাৰ কৰিব লাগিব। বন্ধুসকল, যদি পাৰে আপোনালোকে মোৰ দৰে এনেধৰণৰ এটা সৰু চাইজৰ স্প্ৰে মেচিন কিনি ল'ব। এইটো সৰু হ'লেও কাম বহুত কৰে, অৰ্থাৎ ইয়াত আপোনালোকে ৰঙা পটাচ আৰু লগতে আপোনালোকে যিটো মহ মাখি আঁতৰৰ ঔষধ এইবোৰক আপোনালোকে ইয়াত ভৰাই পানীৰ লগত মিক্স কৰি গাহৰি ছালৰ ওপৰত খুব ধুনীয়াকৈ স্প্ৰে কৰি দিব পাৰিব, অৰ্থাৎ খুব সুবিধাজনক হয়। সেইকাৰণে বন্ধুসকল আপোনালোকে এনেধৰণৰ সৰু চাইজৰ স্প্ৰে মেচিন কিনি লৈ আপোনালোকে প্ৰতিদিনে ৰঙা পটাচ পানীৰ লগত মিক্স কৰি গাহৰি ছালৰ ওপৰত স্প্ৰে কৰি দিব। অৰ্থাৎ বন্ধুসকল আপোনালোকে গাহৰি কাধোৱাৰ প্ৰায় 20 মিনিট আগৰ আপোনালোকে গাহৰি ছালৰ ওপৰত স্প্ৰে কৰি দিবলৈ চেষ্টা কৰিব, তেতিয়া বন্ধুসকল গাহৰি ছালৰ ওপৰত কোনো ধৰণৰ বেমাৰ বহুত দেখা নিদিয়ে আৰু লগতে বন্ধুসকল গাহৰিৰ ওপৰত কোনো ধৰণৰ মহ মাখিবোৰ নাহিব। ইয়াৰ লগতে বন্ধুসকল আপোনালোকে গাহৰি সুস্থ কৰি ৰাখিবৰ কাৰণে সদায় আপোনালোকে গাহৰি গঁৰালত অৰ্থাৎ আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰৰ ওপৰত জিটক্স নাইবা টিক আউট নামৰ যিটো মহ মাখিৰ আঁতৰ ৰাসায়নিক ঔষধ ইয়াক আপোনালোকে পানীৰ লগত মিক্স কৰি গাহৰি ছালৰ ওপৰত স্প্ৰে কৰি দিবলৈ চেষ্টা কৰিব। নহ'লে বন্ধুসকল আপোনাৰ ফাৰ্মত খুব বেছিকৈ মহ মাখিবোৰ হ'ব, লগতে বন্ধুসকল গাহৰিবোৰ অসুস্থ হোৱাৰ উপৰিও আপোনাৰো ক্ষতি হ'ব পাৰে আৰু লগতে আপোনাৰ পৰিয়ালো ক্ষতি হ'ব পাৰে। সেইকাৰণে বন্ধুসকল মহ মাখিবোৰ যিহেতু এঠাইৰ পৰা আন ঠাইলৈ উৰি যাব পাৰে, সেইকাৰণে বেমাৰ আজাৰৰ বীজাণুবোৰ কঢ়িয়াই আনিব পাৰে আৰু ফাৰ্মৰ পৰা কঢ়িয়াই লৈ যাব পাৰে। সেইকাৰণে বন্ধুসকল আমি গাহৰি খেতিয়ক হিচাপে গাহৰিক সুস্থ কৰি ৰখাৰ উপৰি নিজকো অলপ সুস্থ কৰি ৰাখিবলৈ চেষ্টা কৰিব লাগিব, কাৰণ বন্ধুসকল আপুনি সুস্থ থাকিলেহে আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰক আপুনি সুস্থ কৰি ৰাখিব পাৰিব। বন্ধুসকল আজি মই এইখিনিকে ক'বলৈ চেষ্টা কৰিলোঁ, আশা কৰিছোঁ আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পাইছে। বন্ধুসকল সময় নাই, মই এতিয়া যিহেতু মঙলদৈত আজি যিহেতু ৰবিবাৰ মই দানা আনিবলৈ যাম, সেইকাৰণে ততাতৈয়াকৈ মই অলপ সময় পোৱাৰ কাৰণে মোৰ ফাৰ্মটো মই পটাচ পানীৰে ধুবলৈ চেষ্টা কৰিলোঁ, মানে খুব সোনকালে মই ধুলোঁ আৰু যিহেতু মোৰ মানে মোবাইল ধৰা মানুহ নাই আপোনালোকক মই ধুনীয়াকৈ দেখুৱাব নোৱাৰিলোঁ। বন্ধুসকল কথাটো আপোনালোকে নিশ্চয় বুজি পাইছে, আপোনালোকে পটাচটো পানীৰ লগত মিক্স কৰি গাহৰি থকা গঁৰালটো আপোনালোকে পৰিষ্কাৰ কৰিবলৈ চেষ্টা কৰিব, লগতে গাহৰি ছালৰ পৰা আপোনালোকে অলপ অলপ ছটিয়াই দিবলৈ চেষ্টা কৰিব। আৰু লগতে বন্ধুসকল এটা কথা মনত ৰাখিব, আপোনালোকে পটাচ পানীটো ছটিয়াই দিয়াৰ লগে লগে আপোনালোকে পানীৰ লগত ধুই নিদিব, আপোনালোকে কমেও 3-4 ঘণ্টাৰ পাছতে বিশুদ্ধ পানীৰে গাহৰি গঁৰালৰ লগতে গাহৰি আপোনালোকে গা ধুবলৈ চেষ্টা কৰিব। তেতিয়া বন্ধুসকল যিবোৰ বীজাণু আছে সেইবোৰ ধ্বংস হৈ পানীৰ লগত গুচি যাব আৰু আপোনাৰ ফাৰ্মটো তেতিয়াহে পৰিষ্কাৰ হ'ব, অৰ্থাৎ বন্ধুসকল বীজাণুমুক্ত হ'ব। সেইখিনি কৰিবলৈ চেষ্টা কৰিব বন্ধুসকল, এইখিনি যদি আপুনি কৰিবলৈ চেষ্টা কৰে তেতিয়া বন্ধুসকল আপোনাৰ ফাৰ্মত থকা গাহৰিবোৰ খুব ধুনীয়াকৈ সুস্থ হৈ থাকিব আৰু লগতে এইবোৰ কৰাৰ উপৰিও আপোনালোকে বন্ধুসকল নিজৰ ফাৰ্মক সদায়ে বায়'ছিকিউৰিটি মেইনটেইন কৰিবলৈ অৰ্থাৎ বীজাণুমুক্ত কৰি ৰাখিবলৈ চেষ্টা কৰিব। আপুনি এজন গাহৰি খেতিয়ক হিচাপে কোনো ধৰণৰ গাহৰি বজাৰ বা গাহৰি মাংসৰ বজাৰ আপোনালোকে যাব নালাগে, যদি যায় তেনেহ'লে বন্ধুসকল আপোনালোকে বীজাণুমুক্ত কৰিহে ফাৰ্মৰ ভিতৰত প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিব, কাৰণ বন্ধুসকল এজন গাহৰি খেতিকে খুব কষ্ট কৰিহে নিজৰ ফাৰ্মত থকা গাহৰিবোৰক যত্ন ৰাখিব লগা হয়, টকা পইচা খৰচ কৰি খাদ্য খুৱাব লগা হয়। যদি কিবা এটা হৈ বীজাণু আহি যদি আপোনাৰ গাহৰিটো জ্বৰ হয় বা খাদ্য নোখোৱা হয় তেনেহ'লে বন্ধুসকল গাহৰি খেতিয়কে মানসিকভাৱে খুব কষ্ট পায়। সেইকাৰণে বন্ধুসকল মই যদি আপোনালোকে কষ্ট নাপায় সেইকাৰণে মই এইখিনি কথাটো মই আপোনালোকক
কবলৈ বুজাবলৈ চেষ্টা কৰিলোঁ। যদি সঁচাকৈ বন্ধুসকল মোৰ এই কথাবোৰ আপোনালোকে ভাল লাগিছে তেনেহ'লে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰিবলৈ চেষ্টা কৰিব, আৰু লগতে বন্ধুসকল যদি আপোনালোকে মোৰ চেনেলত নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিবলৈ নাপাহৰিব। বন্ধুসকল আজি মই কথাটো খুব জোৰকৈ ক'লোঁ যিহেতু মই এতিয়া গা ধুই মানে মঙ্গলদৈত যাম, কাৰণ বন্ধুসকল মঙ্গলদৈৰ পৰা অহাৰ লগে লগে মোৰ এটা সৰুকৈ ঘৰত এটা পাৰ্টি আছে, অৰ্থাৎ কি পাৰ্টি আছে মই আপোনালোকক অন্য এটা ভিডিঅ'ৰ জৰিয়তে ক'বলৈ চেষ্টা কৰিম। বন্ধুসকল মই সদায় আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰোঁ, সেইকাৰণে বন্ধুসকল শেষত আপোনালোকৰ শুভ হোৱাৰ আশাৰে, আপোনালোকৰ উন্নতি হোৱাৰ আশাৰে আৰু আমাৰ পৰিয়ালটো অৰ্থাৎ নন্দিতা, মই আৰু নন্দিতাৰ মা তিনিজন পৰিয়ালটো সহায় পোৱাৰ আশাৰে আজি এৰিছোঁ। বাই বাই, চাই থাকক মই এজন খেতিয়ক, আপোনালোকৰ শুভ হওক।